আৰু ইয়া আছিল জি সময়ছোৱাত আসলে গ্ৰেপ্তাৰ কৰা হৈছিল সেই সময়ছোৱাত এনে ধৰণে প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰা হৈছিল জি নহক আমি অন্য খবৰ মাজলৈ আহিম কলিয়াবৰ চাহ বাগিচা ঢেকিয়াপটিয়া বাঘৰ মুক্ত বিচৰণ বনৰজাক দেখি গছত উঠিল আতংকিত যুৱক ইফালে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ বিলৰ পাৰত ঢেকিয়াপটিয়াৰ জিৰণিৰ মনোৰম দৃশ্য বন্দী হল কেমেৰাত বাঘ যিমান সুন্দৰ সিমান ভয়াৱহ সেইবাবে একেটা বাঘেই চাবলৈ কোনোবা যায় ৰাষ্ট্ৰীয় উদ্যানলৈ আন কোনোবাই নাম শুনিলেই পলায় কলিয়াবৰত যোৱা কিছুদিন ধৰি বাঘে সৃষ্টি কৰিছে সন্ত্ৰাসৰ বাগিচাখনৰ 12 নম্বৰ লাইনত ঢেকিয়াপটিয়াই বিচৰণ কৰি থকা দৃশ্য বাগিচাৰ শ্ৰমিকে বন্দী কৰিলে কেমেৰাত কলিয়াবৰ চাহ বাগিচাৰ মাজেৰে কামাখ্যা গাঁৱৰ পৰা শিলঘাটৰ কামাখ্যা দেৱালয় সংযোগী পথৰ কাষৰ চাহ বাগিচাত পোৱালিসহ আশ্ৰয় লৈ আছে কেইবাটাও ঢেকিয়াপটিয়াই বাঘকেইটাৰ বিচৰণ এতিয়া শ্ৰমিকৰ বাবে ভাবুকি হৈ পৰিছে ইফালে বাঘকেইটা খেদি আঁতৰাই পঠোৱাৰ ক্ষেত্ৰত বন বিভাগে দিয়া নাই গুৰুত্ব মানে কেনেবাকে ঘপককে যদি কিবা এটা ওলাই যায় আমি অসুবিধা পাম হে সেইটো কাৰণে আপোনালোকে যদি ভালমতে যদি ফলস্থবিলাকক জনাই দিব পাৰে এইটো কামটো ভাল হ'ব আমাৰ ইফালে কাজিৰঙাত এইবাৰ ঢেকিয়াপটিয়াই মন জোৰাইছে পৰ্যটকৰ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ বিলৰ পাৰত ঢেকিয়াপটিয়াৰ জিৰণিৰ মনোৰম দৃশ্য বন্দী হ'ল কেমেৰাত কহৰা বনাঞ্চলৰ ডাফলাং টাৱাৰৰ পৰা পৰ্যটকে সুন্দৰকৈ উপভোগ কৰিলে বাঘৰ নয়নাভিৰাম দৃশ্য বিলৰ পাৰত জিৰণি লৈ থকা বাঘে পানী খোৱাৰ দৃশ্য প্ৰত্যক্ষ কৰি আপ্লুত হৈ পৰিল দেশী বিদেশী পৰ্যটক কলিয়াবৰৰ পৰা দিবাকৰ দাস কাজিৰঙাৰ পৰা বিতুপন বৰা নিউজ 18 অসম নৰ্থ ইষ্ট